তেওঁলোকক বুজাবলৈ যত্ন কৰিলে যে আপোনালোকৰ সৰ্বশিক্ষা অভিযান মিছনৰ মানে সদৌ অসম জ্যোতি কেন্দ্ৰৰ শিক্ষাকৰ্মী সন্থাই আচলতে আপোনালোকক বিপথে লৈ গৈছে, আপোনালোকে টেটটো দিয়াটো বাধ্যতামূলক, আপোনালোকে দিবই লাগিব, টেট নহ'লে আপোনালোকে কিন্তু শিক্ষক হ'ব নোৱাৰে। সেইকাৰণে আমাৰ প্ৰায়কেইখন জিলাৰ পৰা তেওঁলোকে মানে আবেদন পত্ৰ দিয়াৰ কাৰণে তেওঁলোকক উচতনিমূলক মন্তব্য দিলে, তেওঁলোকে প্ৰায়কেইখন জিলাৰ পৰা তেওঁলোকে আবেদন পত্ৰ দিলে, লগতে কি কৰিলে সৰ্বশিক্ষা অভিযান মিছনৰ এইকেইগৰাকী বিষয়াই বিভিন্ন সংগঠনৰ লগত যোগাযোগ কৰিলে, যোগাযোগ কৰি পেলাই তেওঁলোককো জনালে যে আপোনালোকে টেট পৰীক্ষা দিব পাৰিব। কিন্তু কথাটো হ'ল কি, টেট পৰীক্ষা প্ৰথমতে কোনে আনি দিব? আগতে পাতিছিলে ইজি এছ যেতিয়া শিক্ষামিত্ৰসকলৰ কাৰণে, আমি যেতিয়া আমাৰ মানুহখিনিৰ মাজত যেতিয়া মনোমালিন্য এটা সৃষ্টি হ'ল, এই ইউনিক আইডিটো কোনে দিলে? যিসকলে ইয়াত কাম কৰা নাই তেওঁলোকে ইউনিক আইডিটো ক'ত পালে? গতিকে এই বিশেষ টেটৰ লগত, এই ইউনিক আইডিৰ লগত যিসকল বিষয়াই যিসকল কৰ্মী জড়িত হৈ আছে তেওঁলোকৰ এটা তদন্ত হ'ব লাগে। তদন্তৰ আওতাত আহিলে তেওঁলোকে ওলাই যাব, তেওঁলোকে ক'ত ইউনিক আইডি পালে। তেওঁলোকে নাথাকিলে আমি 5,000 মানুহ আজি বিশেষ টেটত বহিলোঁ হয়, অনুকম্পামূলক আমি বিচাৰিলোঁ হয়, হাইস্কুলৰ এম ই স্কুলৰ শিক্ষকসকলৰ কোনো বয়স নাই, তেওঁলোকৰ কোনো ডি এল এড নাই, তেওঁলোকক অনুকম্পামূলকভাৱে তেওঁলোকক নিযুক্তি প্ৰদান কৰিছে, আমাক কিয় দিব নোৱাৰিলে হয় 5,000 মানুহ হ'লে? কিন্তু আজি 14,000 এই সৰ্বশিক্ষাৰ বিষয়াসকলে এই 14,000 মানুহক যেতিয়া লৈ আনিল, কৰ্মীক যেতিয়া ইয়াত যোগ কৰিলে, তেতিয়া চৰকাৰে তাৰমানে আমাৰ ওপৰত এটা এটেক কৰি দিলে বুলি কৰা ভুল নাই। কাৰণ আজি 20 বছৰ ধৰি আমি কাম কৰিছোঁ, আজি বিশেষ দিছোঁ আমি, আমাৰ কৰ্মীসকলৰ ভিতৰত আপোনাৰ সমগ্ৰ অসমত 815 গৰাকী আছে, 6 গৰাকী কৰ্মী আমি পাছ কৰিছোঁ। কিয় এইটো হ'ল, কিহৰ কাৰণে হ'ল? এই 2 নম্বৰী ইউনিক আইডিৰ কাৰণে হ'ল। গতিকে যিসকলে পাছ কৰি, আপোনাৰ হাতত কিয় প্ৰমাণ আছে নেকি 2 নম্বৰী ইউনিক আইডি নাথাকিলে? তেওঁলোকে তদন্ত যেতিয়া কৰিব ওলাই যাব, আমি শুনিছোঁ, নুশুনাকৈ এনে কোৱা নাই, গতিকে আমি শুনিছোঁ কাৰণেহে কৈছোঁ। গতিকে তেওঁলোকে তদন্তৰ আওতানৰে আহিব লাগে আৰু ইয়াৰ উচিত বিচাৰ হ'ব লাগে। গতিকে আমি পাব লাগে, আমি কিয় নাপাম? আজি 20 বছৰ কাম কৰিছোঁ, আমাক দিব লাগিব। আমাক যদি নিদিয়ে, আমি বাৰে বাৰে আবেদন নিবেদন চৰকাৰক জনাইছিলোঁ 2014 চনত, যেতিয়া 2016-25ৰ নিৰ্বাচনী ইস্তাহাৰত 21 নম্বৰ পৃষ্ঠাত লিখা আছে যে বিজেপি চৰকাৰ অসমত আহিলে, আপোনাৰ 21 নম্বৰ পৃষ্ঠাত আছে যে বিজেপি চৰকাৰ অসমলৈ আহিলে শিক্ষাকৰ্মীসকলক চাকৰি ছেটেল কৰাৰ ক্ষেত্ৰত টপ প্ৰায়ৰিটি দিয়া হ'ব। কিন্তু আজিলৈকে চৰকাৰে কিয় কাৰ্যকৰী কৰা নাই? যদি আমাক দিবই নোৱাৰে, চৰকাৰে যদি আমাক দিবই নোৱাৰে, তেনেহ'লে বাৰে বাৰে মিছন সঞ্চালিকা, 5 জন মিছন সঞ্চালিকাই কিয় লিখিছে যে শিক্ষাকৰ্মীসকলৰ কৰ্ম অভিজ্ঞতাৰ ভিত্তিত তেওঁলোকে প্ৰি প্ৰাইমাৰী দিব লাগে? এল এছ চাংচান বাইদেৱে লিখিছে ইয়াতে যে তেওঁলোকে 16 বছৰ কাম কৰিছে, তেওঁলোকক অভিজ্ঞতাৰ ভিত্তিত দিব লাগে। অৰুণা ৰাজৰিয়া বাইদেউ লিখিছে যে শিক্ষাকৰ্মীসকলে কৰ্ম অভিজ্ঞতাৰ ভিতৰত তেওঁলোকে প্ৰি প্ৰাইমাৰী পষ্টটো ক্ৰিয়েশ্যন কৰি তেওঁলোকক নিযুক্তি প্ৰদান কৰিব লাগে। থানেশ্বৰ মালাকাৰ ছাৰে লিখিছে, শমশেৰ সিং ছাৰে লিখিছে, মিছন ডিৰেক্টৰ এলিমেণ্টেৰী ডিৰেক্টৰো লিখিছে। গতিকে যদি আমাক দিব নোৱাৰে, তেনেহ'লে আমাক ইমান দিন কিয় ৰখাই থৈছে? গতিকে চৰকাৰলৈ, শিক্ষামন্ত্ৰী ডাঙৰীয়ালৈ গতিকে নিবেদন, গতিকে আমাক নকৰিলে বা মিছন কৰ্তৃপক্ষ আমাৰ কাৰণে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে, তেওঁলোকে এইটোৱে বিচাৰিলে বিভিন্ন সংগঠন যেতিয়া তেওঁলোকৰ ওচৰত যায়, আমি কোৱা নাই তেওঁলোকে পাব নালাগে, তেওঁলোকে পাওক, আপত্তি নাই, কিন্তু বিভিন্ন সংগঠনক তেওঁলোকে ক'লে যে আপোনালোক সকলোৱে বহিব পাৰিব। তেওঁলোকৰ মিটিৰেলিৰ কাৰণে বিভিন্ন সংগঠন গোট খালে। এতিয়া মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ ওচৰত যদি কোনোবা যায়, তেওঁৰ নিজৰে মানে ওলোটা পোলোটা লাগিব যে সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত যিসকলে কাম কৰি আছে, জ্যোতি কেন্দ্ৰ কি, সংযোগী শিক্ষাকৰ্মী কি, এডুকেশ্যন ভলণ্টিয়াৰ ঐক্যমঞ্চ কি, ইমানকেইটা সংগঠন গোট খালে, তেওঁলোক প্ৰকৃততে কাম কৰি আছে নে নাই, কোনে ক'ত কৰিছিলে, কেনেকৈ দৰমহা পাইছিলে, ইয়াৰ কোনো ছেট মানে কোনো পাৰ্থক্য নোহোৱাকৈ এই মিছনৰ কৰ্তৃপক্ষৰ যিকেইগৰাকী বিষয়া আছে তেওঁলোকে বাৰম্বাৰ এডুকেশ্যন মিনিষ্টাৰে হওক বা চিফ মিনিষ্টাৰে হওক বা আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টক যিখিনি তথ্য দিব লাগে সামূহিকভাৱে আমাৰ লগত সন্নিৱিষ্ট কৰি দিয়ে, যাৰ কাৰণে আমি মাত্ৰ আছোঁ 815 জন, তাৰ লগত প্লাছ প্লাছ কৰি পেলাই তেওঁলোকে সকলো তথ্য প্ৰদান কৰে। এই ইউনিক আইডিৰ ক্ষেত্ৰতো এনেকুৱাই হ'ল, আমি বিভাগক জনাইছিলোঁ, কিন্তু তেওঁলোকে যিহেতু বিভিন্ন সংগঠনক কথা দিছিলে যে আপোনালোকেও টেট দিব পাৰিব, আৰু ইয়াৰ এই ইউনিক আইডিৰ লগত অবৈধ ইউনিক আইডি, আমি কম অবৈধভাৱে ইউনিক আইডি সংগ্ৰহ কৰাৰ ক্ষেত্ৰত জিলা কৰ্তৃপক্ষ জড়িত আছে, মিছন কৰ্তৃপক্ষও জড়িত আছে, নহ'লে ইমানখিনি মানুহ ক'ত আহিলে? গতিকে আমি জনাইছিলোঁ, নজনোৱা নহয়, কিন্তু যেতিয়া আমি আমাৰ জিলা কৰ্তৃপক্ষক জনাইছিলোঁ বা আমাৰ মিছন কৰ্তৃপক্ষক জনাইছিলোঁ, তেওঁলোকে সম্পূৰ্ণ নৎসাত কৰি দিলে কথাটো যে টাইম টু টাইম, তেওঁলোকে এটা শব্দই ওলালে যে টাইম টু টাইম
সকলোৱে কোনোবাই যদি এদিন কৰিছিলে কোনোবাই যদি একাডেমিকটো নাই আপোনালোকে চাওক টেট পৰীক্ষাটো দি পেলাই কোনে কি কৰিব বেলেগটো নকৰে একাডেমিক ছেকশ্যনত মানে টিচাৰ হ'বৰ কাৰণে টেট পৰীক্ষা দিব গতিকে শিক্ষক হ'বৰ কাৰণে তেওঁ আগতে শিক্ষকতা কৰিছিলে নে নাই তাৰ ওপৰত ভিত্তি কৰি ইউনিক আই ডি দিয়াটো আমি বিচাৰিছিলোঁ বা কোনোবাই এদিন কৰিছিলে যদি তেনেকুৱা যদি একাডেমিক ছাইডত কোনোবাই মানে কাম কৰিছিলে তেওঁকো দিয়ক আপত্তি নাই কিন্তু শিক্ষা জগতৰ লগত জড়িতই নহয় আনকি সৰ্বশিক্ষাৰ লগতো জড়িত নহয় আমি কৈ আছোঁ আমাৰ ওচৰত তথ্য আছে যদিও আমি বৰ্তমান দিব বিচৰা নাই আমি খালি আমাৰ অসম চৰকাৰ শিক্ষা বিভাগক অনুৰোধ জনাইছোঁ যে এই অবৈধভাৱে যি ইউনিক আই ডি সংগ্ৰহ কৰি বৰ্তমান গোটেই সৰ্বশিক্ষাৰ যিটো স্পেচিয়েল টেটৰ মানে খেলি মেলিৰ সৃষ্টি কৰিলে ইয়াৰ কাৰণে কোন কোন জড়িত আছে তেওঁলোকৰ আপোনালোকে বিচাৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবই লাগিব আমাক আমিতো টেট নিদিওঁ আৰু কাৰণ আমাৰ বয়স নাই আমাৰ যিখিনি মানুহৰ বয়স আছে তেওঁলোকে টেটেই দিলে জানিবা কিন্তু তেওঁলোকে বিজ্ঞাপন কেতিয়া জাৰি কৰিব যিবিলাক জেনেৰেল টেট হৈছে তেওঁলোকৰ লগত জাৰি কৰিব এই জেনেৰেল টেটত যিবিলাক সৰু সৰু ল'ৰা ছোৱালীয়ে পৰীক্ষা দিছে তেওঁলোকৰ হাই ছেকেণ্ডেৰী হওক বা বি এৰ মাৰ্কৰ লগত আমাৰ